মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখন হৈছে গোৱালপাৰা ডিষ্ট্ৰিক্টত অনুষ্ঠিত হোৱা ক্লাছ 9-ৰ এডভান্স মেথমেটিক্সৰ কুৱেশ্যন পেপাৰ। বহুতেই আমাক কুৱেশ্যন পেপাৰবিলাক সুধি আছিলে, গতিকে কুৱেশ্যন পেপাৰখন তোমালোকৰ বাবে লৈ আহিছোঁ। উত্তৰখিনি আমি আজি আপলোড নকৰোঁ উত্তৰৰ ভিডিঅ'টো, যিহেতু কুৱেশ্যন পেপাৰখন তোমালোকে সুধি আছিলে, সেইকাৰণে মই কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ। অহাকালি উত্তৰখিনি কৰি দিবলৈ চেষ্টা কৰিম, যদিহে পাৰোঁ গোটেইখিনি উত্তৰ কৰি দিবলৈ চেষ্টা কৰিম। যিকেইটা শ্বৰ্ট কুৱেশ্যন আছিলে এইকেইটা, গতিকে চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা। কুৱেশ্যন পেপাৰখনত তোমালোকে আমাৰ হোৱাটছআপত মেছেজ কৰিলেও দি দিম আমি। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। হোৱাটছআপ নম্বৰটো ডেছক্ৰিপশ্যনত পাবা, তাত মেছেজ কৰিলে বা ভিডিঅ'টোৰ স্ক্ৰীনশ্বটটো তোমালোকে দি দিবা। দিলে আমি বুজি পাম যে কোনখনৰ কুৱেশ্যন পেপাৰ তোমালোকক লাগে। কুৱেশ্যন পেপাৰখন আমি তোমালোকক দি দিম। আৰু তোমালোকে আমাৰ ফেচবুক পেজতো পাবা কুৱেশ্যন পেপাৰবিলাক। ফেচবুক পেজটো লাইক কৰি দিবলৈ নাপাহৰিবা। গোটেইবিলাক লিংক ডেছক্ৰিপশ্যনতে দি থোৱা আছে। আৰু বেলেগ বেলেগ ছাবজেক্টবিলাকৰ কুৱেশ্যন এনচাৰৰ সৈতে ভিডিঅ' আপলোড কৰা আছে। প্লেলিষ্ট ছেকশ্যনত গৈ তোমালোকে চাব পাৰিবা, লিংকসমূহ ডেছক্ৰিপশ্যনতে পাই যাবা। আৰু যদিহে এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বা। আমাৰ এই চেনেলটোত কুৱেশ্যন পেপাৰসমূহৰ লগতে উত্তৰসমূহৰ ভিডিঅ' তোমালোকে পাই যাবা, লগতে ক্লাছ 9-ৰ বেলেগ বেলেগ ছাবজেক্টবিলাকৰ ভিডিঅ'সমূহো উত্তৰৰ সৈতে তোমালোকে পাবা। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। গতিকে চাই যোৱা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে।